জুনমণিৰ মৃত্যুৰ তদন্তত সোপা ঢিলা নীতি। ট্ৰাক চালক সুমিতক জামিনত মুক্তি। কাৰাগাৰৰ পৰা ওলাই উত্তৰ প্ৰদেশ পালেগৈ সুমিত। সুমিতৰ মুক্তিক লৈ সৃষ্টি গভীৰ ৰহস্যৰ। তদন্ত চলি থাকোঁতেই কেনেকৈ মুক্তি পালে সুমিতে। জুনমণিৰ মৃত্যুৰ বাৰটা দিন পাৰ হ'ল, কিন্তু এতিয়াও পোহৰলৈ অহা নাই পোন্ধৰ মেৰ নিশা জুনমণিৰ সৈতে আচলতে ঘটিছিল কি। চি আই ডিৰ তদন্ত অব্যাহত আছে, কিন্তু তাৰ মাজতেই আহিছে এক ভয়ংকৰ খবৰ। এই ব্যক্তিজনলৈ মন কৰক। পোন্ধৰ মেৰ নিশা যিখন ট্ৰাকৰ সৈতে সংঘৰ্ষ হৈ জুনমণিৰ মৃত্যু ঘটা বুলি কোৱা হৈছিল, সেই ট্ৰাকখনৰেই চালক আছিল সুমিত। দুৰ্ঘটনাৰ পাছত পলায়ন কৰিছিল ট্ৰাক চালক সুমিতে। অসম সম্পৰ্কত সামান্য জ্ঞান নথকা বহিৰাজ্যৰ সুমিতে দুটা দিন আত্মগোপন কৰি থকাৰ পাছত জখলাবন্ধ আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল। তাৰ পাছতেই আৰক্ষীয়ে সোধা পোছাৰ পৰিৱৰ্তে জেললৈ প্ৰেৰণ কৰিছিল সুমিতক। চি আই ডিয়ে জেৰা কৰা নাই সুমিতক। জেলত কিছুদিন থকাৰ পাছত জামিন লাভ কৰিলে সুমিতে। এতিয়া অসম এৰি উত্তৰ প্ৰদেশ পালেগৈ সুমিত। প্ৰশ্ন হয়, কেনেকৈ জামিন পালে সুমিতে? ইয়াৰ আৰুতো কিবা ৰহস্য লুকাই আছে নেকি? আচলতে জুনমণিৰ সৈতে পোন্ধৰ মেৰ নিশা কি ঘটিছিল? সুমিতক জেৰা কৰিলেই সকলো ওলাই পৰিলেহেঁতেন, কিয়নো দুৰ্ঘটনাৰ দিনা আবেলি 4:25 যোৰহাটৰ পৰা ট্ৰাকখনে যাত্ৰা আৰম্ভ কৰিছিল আৰু দুপৰ নিশা জখলাবন্ধাত জুনমণিৰ বাহনৰ সৈতে সংঘটিত হৈছিল দুৰ্ঘটনা। সমগ্ৰ ঘটনাৰ চি আই ডিয়ে তদন্ত চলাই আছে আৰু তদন্ত চলি থাকোঁতেই জুনমণিৰ দুৰ্ঘটনাৰ মূল চৰিত্ৰত থকা ট্ৰাক চালক সুমিতৰ জামিনক লৈ এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। তাতোতকৈ ডাঙৰ খবৰ, খবৰটো এয়াই যে জুনমণিৰ মৃত্যু সন্দৰ্ভত জখলাবন্ধাত ৰুজু হৈছিল 84/23 নম্বৰৰ এটা গোচৰ। ভাৰতীয় দণ্ডবিধি আইনৰ 279/427/340A ধাৰাত ৰুজু হৈছিল গোচৰ। জুনমণিৰ মৃত্যুৰ গোচৰত এই ধাৰাসমূহৰ সন্নিৱিষ্ট কৰাৰ অৰ্থ হ'ল, আৰক্ষী এক প্ৰকাৰ নিশ্চিত হৈছে যে জুনমণিৰ মৃত্যুৰ ঘটনা এক দুৰ্ঘটনাহে, সেয়েহে এই গোচৰৰ ভিত্তিতেই জামিন লাভ কৰিছে ট্ৰাক চালক সুমিতে। এতিয়া প্ৰশ্ন হয়, জুনমণিয়ে ন্যায় পাবনে নে জুনমণিৰ মৃত্যুৰ ৰহস্য ৰহস্য হৈয়ে ৰ'ব? ব্যুৰ' ৰিপৰ্ট, অসম লাইভ 24। জুনমণিৰ মৃত্যুৰ তদন্তত সোপা ঢিলা নীতি। ট্ৰাক চালক সুমিতক জামিনত মুক্তি। কাৰাগাৰৰ পৰা ওলাই উত্তৰ প্ৰদেশ পালেগৈ সুমিত। সুমিতৰ মুক্তিক লৈ সৃষ্টি গভীৰ ৰহস্যৰ। তদন্ত চলি থাকোঁতেই কেনেকৈ মুক্তি পালে সুমিতে? জুনমণিৰ মৃত্যুৰ বাৰটা দিন পাৰ হ'ল, কিন্তু এতিয়াও পোহৰলৈ অহা নাই পোন্ধৰ মেৰ নিশা জুনমণিৰ সৈতে আচলতে ঘটিছিল কি। চি আই ডিৰ তদন্ত অব্যাহত আছে, কিন্তু তাৰ মাজতেই আহিছে এক ভয়ংকৰ খবৰ। এই ব্যক্তিজনলৈ মন কৰক। পোন্ধৰ মেৰ নিশা যিখন ট্ৰাকৰ সৈতে সংঘৰ্ষ হৈ জুনমণিৰ মৃত্যু ঘটা বুলি কোৱা হৈছিল, সেই ট্ৰাকখনৰেই চালক আছিল সুমিত। দুৰ্ঘটনাৰ পাছত পলায়ন কৰিছিল ট্ৰাক চালক সুমিতে। অসম সম্পৰ্কত সামান্য জ্ঞান নথকা বহিৰাজ্যৰ সুমিতে দুটা দিন আত্মগোপন কৰি থকাৰ পাছত জখলাবন্ধ আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল। তাৰ পাছতেই আৰক্ষীয়ে সোধা পোছাৰ পৰিৱৰ্তে জেললৈ প্ৰেৰণ কৰিছিল সুমিতক। চি আই ডিয়ে জেৰা কৰা নাই সুমিতক। জেলত কিছুদিন থকাৰ পাছত জামিন লাভ কৰিলে সুমিতে। এতিয়া অসম এৰি উত্তৰ প্ৰদেশ পালেগৈ সুমিত। প্ৰশ্ন হয়, কেনেকৈ জামিন পালে সুমিতে? ইয়াৰ আৰুতো কিবা ৰহস্য লুকাই আছে নেকি? আচলতে জুনমণিৰ সৈতে পোন্ধৰ মেৰ নিশা কি ঘটিছিল? সুমিতক জেৰা কৰিলেই সকলো ওলাই পৰিলেহেঁতেন, কিয়নো দুৰ্ঘটনাৰ দিনা আবেলি 4:25 যোৰহাটৰ পৰা ট্ৰাকখনে যাত্ৰা আৰম্ভ কৰিছিল আৰু দুপৰ নিশা জখলাবন্ধাত জুনমণিৰ বাহনৰ সৈতে সংঘটিত হৈছিল দুৰ্ঘটনা। সমগ্ৰ ঘটনাৰ চি আই ডিয়ে তদন্ত চলাই আছে আৰু তদন্ত চলি থাকোঁতেই জুনমণিৰ দুৰ্ঘটনাৰ মূল চৰিত্ৰত থকা ট্ৰাক চালক সুমিতৰ জামিনক লৈ এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। তাতোতকৈ ডাঙৰ খবৰ, খবৰটো এয়াই যে জুনমণিৰ মৃত্যু সন্দৰ্ভত জখলাবন্ধাত ৰুজু হৈছিল 84/23 নম্বৰৰ এটা গোচৰ। ভাৰতীয় দণ্ডবিধি আইনৰ 279/427/340A ধাৰাত ৰুজু হৈছিল গোচৰ। জুনমণিৰ মৃত্যুৰ গোচৰত এই ধাৰাসমূহৰ সন্নিৱিষ্ট কৰাৰ অৰ্থ হ'ল, আৰক্ষী এক প্ৰকাৰ নিশ্চিত হৈছে যে জুনমণিৰ মৃত্যুৰ ঘটনা এক দুৰ্ঘটনাহে, সেয়েহে এই গোচৰৰ ভিত্তিতেই জামিন লাভ কৰিছে ট্ৰাক চালক সুমিতে।
এতিয়া প্ৰশ্ন হয়, জুনমণিয়ে ন্যায় পাবনে নে জুনমণিৰ মৃত্যুৰ ৰহস্য ৰহস্য হৈয়ে ৰ'ব? ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।